আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, সব শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম জিয়া বিষাদৰ সাক্ষী। হঠাৎ মোৰ দৃষ্টি আবদ্ধ হৈ পৰিল। কৌতূহলপূৰ্বকভাৱে মই বহু ভালদৰে নিৰীক্ষণ কৰিবলৈ চেষ্টা কৰিলোঁ, কোন হ'ব পাৰে সেই মহিলাগৰাকী। যদিও বহু সভা সমিতিত অংশগ্ৰহণ কৰিছোঁ, তথাপি আজিৰ অভিজ্ঞতা মোৰ বাবে সম্পূৰ্ণ পৃথক। প্ৰিয় মানুহবোৰৰ মৰম চেনেহ আৰু আশীৰ্বাদৰ মাজত কেতিয়াবা জীৱনত বহুতো কিবাকিবি পোৱা যেন অনুভৱ কৰোঁ। এসপ্তাহ আগতেই সম্পাদক নিশান্ত হাজৰিকাই নিজে ঘৰলৈ গৈ নিমন্ত্ৰণ কৰি আহিছে। নিশান্ত মোৰ পুৰণি বন্ধু, এসময়ত কলেজত একেলগে পঢ়িছিলোঁ। সি সমাজশাস্ত্ৰ বিষয়ত স্নাতক সম্পূৰ্ণ কৰি বৰ্তমান বিভিন্ন সামাজিক কাম কাজত লগত জড়িত হৈ আছে। নিশান্ত হাজৰিকাৰ হাঁহিটোত এই কলেজীয়া দিনৰ দুষ্টালি, কেণ্টিনত খোৱা লোৱাৰ সময়ত আড্ডা দিয়া কথাবোৰত আজিও পৰিস্ফুট হৈ পৰে। সি বহিৰ্মুখী স্বভাৱৰ, সি অতি সোনকালে সকলোৰে লগত মিলি যাব পাৰে। কলেজৰ কোনজনী ছোৱালী ধুনীয়া, কোনজনীয়ে কি বিষয়ত পঢ়ি আছে, কোনজনীৰ কি নাম, এই সকলোবোৰ তথ্য তাৰ জিভাৰ আগত লাগি আছিল। কিন্তু আজিৰ দিনটোত নিশান্ত হাজৰিকা মোৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু নহয়, বৰঞ্চ সেই মহিলাগৰাকীহে যিয়ে বাৰে বাৰে মোৰ কৌতূহল মনটোক ৰহস্যৰ মাজলৈ ঠেলি লৈ গৈ আছে। তো আপোনালোকে শুনি আছে আসামিজ লাইফ ষ্টৰিজ, শুনক চাওক আৰু জীৱন সুমধুৰ বনাওক। পুনৰ কাহিনীৰ মাজলৈ যাওঁ আহক। উৎসুকতাপূৰ্ণ দৃষ্টিৰে বাৰে বাৰে লক্ষ্য কৰিলোঁ কোন হ'ব পাৰে সেই মহিলাগৰাকী। চকুৰ কাষত থকা কলা দাগটোৱে মোক আৰু বেছি কৌতূহলৰ মাজলৈ ঠেলি লৈ গ'ল। সেই দাগটো যে সাধাৰণ দাগ নহয় তাক মই সহজে অনুমান কৰি ল'ব পাৰিছিলোঁ। হয়তো কোনো বিশেষ কাৰণত আঘাতপ্ৰাপ্ত সেই দাগ। মোৰ সন্মুখৰে মহিলাগৰাকী মঞ্চলৈ উঠি গৈছিল। সাধাৰণ মেখেলা চাদৰ পৰিধান কৰা মহিলাগৰাকীৰ চাল চলনৰ ভংগীমাত সাধাৰণ গাঁৱলীয়া জীৱন যাপনৰ স্পষ্ট প্ৰকাশ। মুখমণ্ডলৰ আকৃতিত অতি সহজে ধৰিব পাৰি যে তাই এগৰাকী জনজাতীয় সম্প্ৰদায়ৰ মহিলা। হয়তো তাই প্ৰথমবাৰৰ বাবে মঞ্চত থিয় দিছে, সেয়ে মঞ্চৰ মাজমজিয়াত কিছু অপ্ৰস্তুত অনুভৱ কৰিছে। আন আন দৰ্শকৰ দৰে ময়ো তাইৰ ফালে একেথৰে চাই ৰ'লোঁ। তাই ক'ব পৰা ভাষণ আৰম্ভ কৰিব সেয়া হয়তো তাইৰ বাবে জটিল পৰিস্থিতি। তাইৰ দুচকুত লাজ আৰু ভয়ৰ সংমিশ্ৰিত ৰূপ। তাই এইবাৰ দীঘলকৈ উশাহ এটা টানি ল'লে। হয়তো তাই অলপ সাহস গোটাবলৈ চেষ্টা কৰিছে। তাৰপিছত মাথো শুনা গ'ল মহিলাগৰাকীৰ স্তব্ধহীন কণ্ঠত বলিষ্ঠ ভাষণ। বোৱাৰী হৈ আহিবৰ দিনৰ পৰাই তাই গিৰিয়েক আৰু শাহুৱাইৰ তীব্ৰ শাৰীৰিক আৰু মানসিক অত্যাচাৰত দিন পাৰ কৰিছে। যৌতুকৰ নামত কিমানবাৰ যে তাই মানসিক নিৰ্যাতনত বলি হ'ব লগা হৈছে তাৰ লেখ নাই। নিৰুপায় জীৱনটোত তাই মাথো নিজকে ধিক্কাৰ দিয়ে। গিৰিয়েকৰ মৃত্যুৰ পাছত তাইৰ জীৱন বেছি দুৰ্বিষহ হৈ পৰিল। জলাজুইত ঘিউ ঢালি দিয়াৰ দৰেই শাহুৱাইৰ বুকুত উমি উমি জ্বলি থকা জুইকুৰা ভমককৈ জ্বলি উঠিছিল। সমাজে পিন্ধাই দিয়া শুভ্ৰ সাজযোৰত তাই আবদ্ধ হৈ পৰিছিল। তাইৰ জীৱনটোক যেন বিশাল সাপ এডালেহে মেৰিয়াই ধৰিছে। তাইৰ কপালৰ ৰঙা বেলিটো স্মলান হৈ চিৰদিনৰ বাবে অস্তাচলৰ দেশলৈ গুচি গৈছিল। তাই এইটো জানিছিল, কপালৰ সমান কোমল হ'লেও তাই শাহুৱাইৰ বুকুত কেতিয়াও সোমাব নোৱাৰে। কিন্তু এগৰাকী নাৰী হোৱাৰ বাবে হয়তো তাই বাৰে বাৰে পাহৰি পেলাই তাইৰ ওপৰত কৰা অত্যাচাৰৰ কথাবোৰ। স্বভাৱসুলভভাৱেই তাই নিজস্ব দায়িত্ববোৰ মূৰ পাতি লয়। হেৰাও কুলক্ষণী, গিৰিয়েৰৰ মূৰ খাই হেঁপা পলোৱা নাই, এতিয়া মোকো খাবলৈ আহিছ। শাহুৱাইৰ কথাবোৰে তাইৰ হৃদয়ত হেল হৈ বিন্ধে। নিজৰ ঘৰখনতেই তাই খোজে প্ৰতি অপমান আৰু নিন্দাৰ ভাগিদাৰ। তেনেক্ষেত্ৰত সমাজত তাই কোন কোটা? সমাজখনৰ আগত তাইৰ বাবে সুকীয়া নিয়ম, ব্যক্তিগত স্বাৰ্থসিদ্ধিৰ উদ্দেশ্যে তাইৰ সৰলতাৰ সুযোগ লৈ গোটেই গাঁওখনে তাইৰ শত্ৰু হৈ পৰিছে। সমাজৰ সিদ্ধান্তত তাই এঙৰীয়া। নিয়তিৰ কৰুণ চক্ৰত সৰ্বহাৰা হৈও সমাজে তাইক অপযোগ দিছে। গাঁওখনৰ অপায় অমংগলৰ মূলতে সমাজে তাইক ডাইনী আখ্যা দিছে। সভ্য সমাজৰ সেই অসভ্য স্বীকৃতিত সি উপায়হীন। তাই ভাবিবই নোৱাৰে কিহৰ বিশ্বাসৰ ভেটিত মুখ পিন্ধা সভ্য সমাজে তাইক
সেই বর্বর অপযোগ দিবলৈ কুণ্ঠাবোধ নকৰিলে। তাইৰ জীৱনটোক লৈ কিয় সমাজে নিষ্ঠুৰ ষড়যন্ত্ৰ ৰচিছে? দুৰ্ভিক্ষ জীৱনৰ প্ৰত্যেকটো মুহূৰ্তত উত্তৰ লাগে তাইক। দুপৰ নিশা, সময় তেতিয়া প্ৰায় 12 বাজিছে। সমস্ত পৃথিৱী নিদ্ৰা দেৱীৰ কোলাত আশ্ৰয় লোৱাত নিস্তব্ধতাই বিৰাজ কৰিছিল। বাহিৰত ইতিমধ্যে ঘিতমৰা অন্ধকাৰত ৰাজত্ব কৰিছে। সেই অন্ধকাৰত কোনেও কাৰো অস্তিত্ব বিচাৰি পোৱা সম্ভৱ নহয়। তেনে এক অন্ধকাৰ নিশাত বাহিৰত তাই কাৰোবাৰ মাত শুনিছিল। কোন হ'ব পাৰে সেয়া? সেই জয়াল ৰাতি কোনে তাইক মাতিব পাৰে? হাতত চাকি গছি লৈ তাই বাহিৰলৈ ওলাই আহিল। আপোনালোকে শুনি আছে আসামিজ লাইফ ষ্টৰিজ। শুনক, চাওক আৰু জীৱন সুমধুৰ বনাওক। পুনৰ কাহিনীৰ মাজলৈ যাওঁ আহক। কোন কোন হেয়া, কোন থিয় হৈ আছা? কিছু আঁতৰত দীঘল চাক এটাক উদ্দেশ্যি তাই মাত লগালে, কিন্তু সিহঁতৰ পৰা কোনো উত্তৰ নাহিল। এইবাৰ তাই চাকি গুচি কিছু দূৰলৈ নি ভালদৰে লক্ষ্য কৰিলে। তাই অবাক হৈ পৰিল। কৰাল মূৰ্তি ধৰি নৰদানৱৰ দল এটা তাইৰ সন্মুখত থিয় হৈ আছে। গাঁৱৰ কেইবাজনো চিনাকি মুখৰ ব্যক্তিয়ে হাতত দা শিল জোং লৈ থিয় হৈ তাইৰ বাবে ৰৈ আছে। তাই আচলতে ভাবি পোৱা নাছিল ঘটনাৰ প্ৰকৃত কাৰণ। সেই দুপৰ নিশা সিহঁতৰ আগমনৰ উদ্দেশ্যই বা কি? ভয়ত তাই কঁপিবলৈ ধৰিছিল। ইতিমধ্যে নৰপিশাচৰ দলটোৱে তাইক আক্ৰমণ কৰিবলৈ উদ্যত হৈ পৰিল। তাই তেতিয়া বুজি উঠিছিল সমাগত অনিবাৰ্য মৃত্যুৰ কথা। আন্ধাৰৰ সুযোগ লৈ তাই যিমান পাৰে দৌৰি পলাবলৈ চেষ্টা কৰিছিল। শিলগুটি এটাৰ প্ৰচণ্ড প্ৰহাৰে তাইৰ চকুৰ কাষত জোৰেৰে আঘাত কৰিছিল। ধাৰাষাৰে বৈ অহা তেজে মুখত চেপুৰা বান্ধি তাইৰ মুখ ৰাঙলী কৰি তুলিছিল, কিন্তু তাই কোনোমতে জীৱনটোলৈ পলাবলৈ সক্ষম হয়। সেই ভয়ামক কাল ৰাতিৰ কথাই আজিও তাইক হৃদয়ক আতংকিত কৰি তোলে। কথাবোৰ কৈ থাকোঁতে মহিলাগৰাকীৰ চকু চলচলীয়া হৈ পৰিল। উপযুক্ত শিক্ষাৰ অভাৱত সমাজত চলি থকা অন্ধবিশ্বাসৰ বিৰুদ্ধে তাই অহৰহ মাত মাতি গৈছে। তাই কৈ গৈছিল, মিছন বিৰুৱালাৰ সদস্য হিচাপে সমাজ সচেতনাৰ ক্ষেত্ৰত সিহঁতৰ পদক্ষেপৰ কথাবোৰ কিদৰে আজিও নিৰহ মানুহক কেৱল মাত্ৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধিৰ উদ্দেশ্যে ডাইনী সজাই হত্যা কৰা হয়, কিদৰে আজিও অন্ধবিশ্বাসৰ কবলৰ পৰা মানুহ মুক্ত হ'ব পৰা নাই। মহিলাগৰাকীৰ ভাষণৰ অন্তত অদম্য সাহস দেখি বিস্মিত হৈ পৰিলোঁ। কিছু মুহূৰ্তৰ বাবে এক নীৰৱ পৰিৱেশ বিৰাজ কৰিল। তাৰপিছত সেই নীৰৱতা ভেদি মোৰ কাণৰ কাষত ভাহি ৰ'ল সমজুৱা ৰাইজৰ হাত চাপৰিৰ শব্দ। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিব বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন ধন্যবাদ। জয় আই অসম।